নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' লৈ আজিৰ এই ভিডিঅ'টোত আমি কেইটামান সাধাৰণ জ্ঞানৰ ইম্প'ৰ্টেণ্ট কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ হওক কুৱেশ্যন ওৱান কোন চনত ভাৰতত প্ৰথম ৰে'লগাড়ী চলাচল হৈছিল অপশ্যন দিয়া আছে এ ওঠৰশ একাৱন্ন চনত বি ওঠৰশ বাৱন্ন চনত চি ওঠৰশ তেৱন্ন চনত ডি ওঠৰশ চৌৱন্ন চনত ইয়াৰ আনচাৰ হ'ল চি ওঠৰশ তেৱন্ন চনত ভাৰতত প্ৰথম ৰে'লগাড়ী চলাচল হৈছিল কুৱেশ্যন টু ভাৰতত প্ৰথম ৰে'লখনে কিমান দূৰত্ব অতিক্ৰম কৰিছিল অপশ্যন দিয়া আছে এ তেত্ৰিছ কিলোমিটাৰ বি চৌত্ৰিছ কিলোমিটাৰ ডি ছয়ত্ৰিছ কিলোমিটাৰ ডি চিয়াল্লিছ কিলোমিটাৰ ইয়াৰ আনচাৰ হ'ল বি ভাৰতৰ প্ৰথম ৰে'লখনে চৌত্ৰিছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছিল কুৱেশ্যন থ্ৰী ভাৰতত ব্ৰডগজ ৰে'লপথৰ প্ৰস্থ কিমান অপশ্যন দিয়া আছে এ পাঁচ ফুট তিনি ইঞ্চি বি পাঁচ ফুট ছয় ইঞ্চি চি চাৰি ফুট এঘাৰ ইঞ্চি ডি পাঁচ ফুট চাৰি ইঞ্চি ইয়াৰ আনচাৰ হ'ল বি ভাৰতৰ ব্ৰডগজ ৰেলপথৰ প্ৰস্ত হ'ল পাঁচ ফুট ছয় ইঞ্চি কুৱেশ্যন ফ'ৰ ভাৰতৰ ৰাষ্ট্ৰীয় ৰাসায়নিক গৱেষণাগাৰটো ক'ত অৱস্থিত অপশ্যন দিয়া আছে এ মুম্বাই বি বাংগালোৰ চি হায়দৰাবাদ ডি পুনে ইয়াৰ আঞ্চাৰ হ'ল ডি ভাৰতৰ ৰাষ্ট্ৰীয় ৰাসায়নিক গৱেষণাগাৰ্ডটো পুনেত অৱস্থিত কুৱেশ্যন ফাইভ ভাৰতত পাইলট অনুজ্ঞাপত্ৰ লাভ কৰা প্ৰথম ব্যক্তিজন কোন অপশ্যন দিয়া আছে এ জে আৰ ডি টাটা বি অজয় আহোজা চি কেপ্টেইন গোপীনাথ ডি অপৰৰ কোনোটো নহয় ইয়াৰ আনচাৰ হ'ল এ জে আৰ ডি টাটা হল ভাৰতত পাইলট অনুজ্ঞাপত্ৰ লাভ কৰা প্ৰথম ব্যক্তি কুৱেশ্যন ছিক্স কোনখন চহৰত ভাৰতৰ আটাইতকৈ দীঘল ফ্লাইঅ'ভাৰখন অৱস্থিত অপশ্যন দিয়া আছে এ মুম্বাই বি পুনে চি চেন্নাই ডি হায়দৰাবাদ ইয়াৰ আনচাৰ হ'ল ডি হায়দৰাবাদত ভাৰতৰ আটাইতকৈ দীঘল ফ্লাইঅ'ভাৰখন অৱস্থিত কুৱেশ্যন চেভেন ভাৰতত কোনখন ৰাজ্যৰ পথৰ ঘনত্ব সৰ্বাধিক অপশ্যন দিয়া আছে এ গোৱা বি কেৰালা চি তামিলনাডু ডি উত্তৰ প্ৰদেশ ইয়াৰ আনচাৰ হ'ল বি ভাৰতৰ কেৰালাত পথৰ ঘনত্ব সৰ্বাধিক কুৱেশ্যন এইট সৌৰজগতৰ কোনটো গ্ৰহক সেউজীয়া গ্ৰহ বুলি কোৱা হয় অপশ্যন দিয়া আছে এ পৃথিৱী বি শুক্ৰ গ্ৰহ চি ইউৰেনাছ গ্ৰহ ডি মংগল গ্ৰহ ইয়াৰ আনচাৰ হ'ল চি ইউৰেনাছ গ্ৰহক সৌৰজগতৰ সেউজীয়া গ্ৰহ বুলি কোৱা হয় কুৱেশ্যন নাইন সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ কোনটো অপশ্যন দিয়া আছে এ বুধ গ্ৰহ বি শুক্ৰ গ্ৰহ চি বৃহস্পতি গ্ৰহ ডি ইউৰেছ গ্ৰহ ইয়াৰ আনচাৰ হ'ল এ বুধ গ্ৰহ হ'ল সৌৰাজগতৰ আটাইতকৈ সৰু গ্ৰহ কুৱেশ্যন টেন ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদ মন্ত্ৰী পৰিষদৰ সৈতে সম্পৰ্কিত অপশ্যন দিয়া আছে এ অনুচ্ছেদ ছেভেণ্টি বি অনুচ্ছেদ ছেভেণ্টি ফাইভ চি অনুচ্ছেদ এইটি ডি অনুচ্ছেদ নাইণ্টি ফাইভ ইয়াৰ আনচাৰ হ'ল বি ভাৰতৰ সংবিধানৰ ছেভেণ্টি ফাইভ নং অনুচ্ছেদটো মন্ত্ৰী পৰিষদৰ সৈতে সম্পৰ্কিত কুৱেশ্যন ইলেভেন মুছলিম লীগ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যন দিয়া আছে এ ঊনৈছশ পাঁচ চনত বি ঊনৈছশ ছয় চনত চি ঊনৈছশ সাত চনত ডি ঊনৈছশ আঠ চনত ইয়াৰ আনচাৰ হ'ল বি ঊনৈছশ ছয় চনত মুছলিম লীগ প্ৰতিষ্ঠা কৰা হৈছিল কুৱেশ্যন টুৱেলভ বংগ বিভাজন কেতিয়া হৈছিল অপশ্যন দিয়া আছে এ ঊনৈছশ ছয় চনত বি ঊনৈছশ পাঁচ চনত চি ঊনৈছশ তিনি চনত ডি ঊনৈছশ দুই চনত ইয়াৰ আনচাৰ হ'ল বি ঊনৈছশ পাঁচ চনত বংগ বিভাজন হৈছিল কুৱেশ্যন থাৰ্টিন কোনটো জন্তুক মৰুভূমিৰ জাহাজ বুলি কোৱা হয় অপশ্যন দিয়া আছে এ ঘৰিয়াল বি উট চি সাপ দি জেব্ৰা ইয়াৰ আনচাৰ হ'ল বি ঊটক মৰুভূমিৰ জাহাজ বুলি কোৱা হয় কুৱেশ্যন ফ'ৰ্টিন কোনটো গ্ৰহক নীলা গ্ৰহ বুলি কোৱা হয় অপশ্যন দিয়া আছে এ শুক্ৰ গ্ৰহ বি পৃথিৱী চি মংগল গ্ৰহ দি বৃহস্পতিগ্ৰহ ইয়াৰ আনচাৰ হ'ল বি পৃথিৱীক নীলা গ্ৰহ বুলি কোৱা হয় কুৱেশ্যন ফিফটিন ভাৰতৰ আটাইতকৈ শিক্ষিত ৰাজ্য কোনখন অপশ্যন দিয়া আছে এ উত্তৰ প্ৰদেশ বি মধ্য প্ৰদেশ চি কেৰালা ডি অসম ইয়াৰ আনচাৰ হ'ল চি ভাৰতৰ আটাইতকৈ শিক্ষিত ৰাজ্য হ'ল কেৰালা যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব ভিডিঅ'টোত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু শেষতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি দিব তেনেহ'লে আজিলৈ ইমানে আকৌ লগ পাম আপোনাক এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ